Good morning, students. Today we will start our new chapter. Before starting the chapter, let us know some basic things. আমি সদায় দেখিছোঁ আৰু শুনিছোঁ যে যিকোনো এটা বস্তু পৰিলে আমি শব্দ শুনা পাওঁনে? যেতিয়া কিবা এটা বস্তু পৰে সদায় তললৈহে পৰে। কিয় পৰে বাৰু ভাবি চাইছানে কেতিয়াবা? বস্তুটো ওপৰলৈ গৈ তাতেই ৰৈ যাব পাৰিল হয়, তেনেকুৱা হয় জানো? আমি সদায় কি দেখা পাওঁ? যিকোনো এটা বস্তু এটা নিৰ্দিষ্ট লিমিটৰ পৰা সদায় তললৈ সৰি পৰে, মানে আৰ্থতেই পৰেহি, হয়নে ন? তোমালোকে ৰকেট লঞ্চ কৰা দেখিছা নহয়নে বাৰু? কেতিয়াবা ৰকেট লঞ্চ কৰোঁতে কি হয়? ফেইল হৈ যায়। ৰকেটখন কিছু দূৰ গৈ আকৌ উভতি আহি ক'ত পৰিবহি? সাগৰত পৰে। দেখিছা নিশ্চয়। এতিয়া কিয় এনেকুৱা হয়? বস্তুবোৰ কিয় আহি তলত সৰি পৰে, নহয়নে বাৰু? এই কথাটো যদি আমি চিন্তা কৰিব যাওঁ, আমি এতিয়াহে কথাটো চিন্তা কৰিছোঁ, কিন্তু এই কথাটো প্ৰথম কোনে চিন্তা কৰিছিলে? নিউটনে, প্ৰায় 1665 চনতে। এবাৰ কি হৈছিল, যেনেকৈ এতিয়া ক'ভিড হৈছে, তেতিয়াও এটা পেণ্ডেমিক হৈছিল, আৰু সেই পেণ্ডেমিকটো আছিল প্লেগ। তেতিয়া নিউটন কেম্ব্ৰিজত পঢ়ি আছিল। এতিয়া যেনেকৈ স্কুল কলেজ বন্ধ, তেতিয়াও সকলোবোৰ বন্ধ আছিল। তেতিয়া কি হৈছিল? তেওঁ এদিন আপেল গছ এজোপাৰ তলত বহি আছিল। তেওঁ বহি থাকোঁতে আপেল এটা সৰি আহি তলত পৰিল। তেতিয়া তেওঁ ভাবিলে, এপলটো যে সৰি পৰিল, এপলটো তলতহে পৰিল কিয়? ওপৰৰ ফালে কিয় নগ'ল? তেতিয়া তেওঁ বহুত ভাবিলে। ভাবি ওপৰৰ ফালে কিয় নগ'লকৈ ভাবি থাকোঁতে তেওঁ এটা সিদ্ধান্তত আহি পালেহি যে তলত এনেকৈ পৰা কিবা এটা নিশ্চয় কাৰণ আছে, আৰু সেই কাৰণটোৱে আজি আমি পঢ়িম। কি পঢ়িম আজি আমি? যে তলত কিয় বস্তু সৰি পৰে, আৰু সেইটোকে কি বুলি কয়? গ্ৰেভিটেশ্যন। মানে আজি আমাৰ চেপ্টাৰটো হৈছে গ্ৰেভিটেশ্যন। এতিয়া ফাৰ্ষ্ট কথা এটা জানো আহা। আমাৰ এখন পৃথিৱী আছে আৰু মুনটো তাৰ চাৰিওফালে ঘূৰি থাকে। আমি সেইটো সকলোৱে জানো, কিন্তু আমি জানো যে মুনটোত কোনো ধৰণৰ মেচিন নাই যিয়ে ঘূৰাই ৰাখিব পাৰে। তথাপিওতো মুনটো ঘূৰি আছেনে নাই বাৰু? এতিয়া মুনটো ঘূৰি থাকিবলৈ এনাৰ্জি ক'ত পাইছে, বা ঘূৰি থাকিবলৈ যিখিনি এনাৰ্জিৰ প্ৰয়োজন হৈছে ক'ৰ পৰা পাইছে? আৰু এটা কথা, তোমালোকে টিভি দেখিছা, টিভিটো চলি আছে, তাত বহুত বেলেগ বেলেগ চেনেল আছে। চেনেলবোৰ চেঞ্জ কৰি চাই থাকিব পাৰোঁ। বহুত ভাল ভাল পিকচাৰ কোৱালিটি হয় আৰু আমি চাই ভাল পাওঁ, হয় নহয়? আগতকৈতো কোৱালিটিবোৰ বহুত ভাল হৈ গ'ল। কিয় হৈছে মানে তেনেকুৱা? হয়তো সেইটো হৈছে একমাত্ৰ ছেটেলাইট কমিউনিকেশ্যনৰ কাৰণে। এতিয়া ছেটেলাইট কমিউনিকেশ্যনটোনো কি বস্তু? আমাৰ পৃথিৱীৰ পৰা ৰকেটেৰে ছেটেলাইট এটা পঠাই দিয়া হয়। ক'লৈ পঠায়? স্পেচলৈ, য'ত ডাঙৰ ডাঙৰ মেথমেটিক্স থাকে, আৰু সেইটো একেবাৰে পৃথিৱীৰ লগত ফিক্স হৈ থাকে। এতিয়া ই কি কৰে? পৃথিৱীয়ে যিমান ঘূৰে ই পৃথিৱীতকৈ বেছি ঘূৰিব। আমি য'ত থাকোঁ, আমাৰ ওপৰতে ছেটেলাইটটো থাকিব লাগে, আৰু ই সদায় ঘূৰি থাকিব লাগিব এটা পাথতে। ই যেতিয়া সদায় ঘূৰি থাকিবলৈ প্ৰয়োজন হোৱা এনাৰ্জি বা শক্তি বা ফ'ৰ্চ এটা দিব লাগিব। এই ফ'ৰ্চ ক'ৰ পৰা পাব? তাৰমানে আমাক গাড়ী চলোৱাৰ দৰে ইয়াতো কিবা ফুৱেল লাগিব নেকি? গতিকে যদি ফুৱেল লাগে, তেন্তে ক'ত ভৰাই থয়? ফুৱেল ভৰাই থ'বলৈ কিবা ঠাই আছে জানো? নহয়। তাৰমানে কি? ইয়াত কোনো ধৰণৰ ফুৱেল নালাগে। তেতিয়াহ'লে ফুৱেল নোহোৱাকৈ ই কেনেকৈ চলি আছে? এতিয়া আমি এইবোৰ ডিছকাছ কৰিম। তোমালোকে এডাল ৰছী লোৱা, আৰু ৰছী এডালৰ এটা মূৰত শিল এটা বান্ধি লোৱা। এতিয়া ঘূৰাই দিয়া। যেতিয়া ঘূৰাই থাকিবা, ই ধুনীয়াকৈ ঘূৰি থাকে, এটা চাৰ্কুলাৰ মোশ্যনত ঘূৰি থাকে। এটা টাইমত তুমি ঘূৰাই থকা ৰছীডাল এৰি দিয়া। এৰি দিয়াত কি হয়? ই এটা ডিৰেকশ্যনত গুচি যাব। বেলেগ বেলেগ পজিশ্যনৰ পৰা এৰিলে ই বেলেগ বেলেগ ডিৰেকশ্যনত গুচি যাব।
আৰু ই সদায় কি হয় বাহিৰৰ ফালে যাব এতিয়া আমি এটা পইণ্ট কনচিডাৰ কৰোঁ আহা ই কি হ'ব এটা টেনজেণ্ট ফৰ্ম হ'ব মানে কি এই টেনজেণ্টৰ দিশত গুচি যাব এতিয়া এই যে ঘূৰি আছে ঘূৰি থাকিবলৈ নিশ্চয় তুমি কিবা কৰিছিলা এটা চাৰ্কলৰ মোচনত ঘূৰাই আছিলা এই যে ঘূৰাই আছিলা তাৰ মানে তুমি কিবা এটা ফ'ৰ্চ এপ্লাই কৰিছিলা কোনফালে কৰিছিলা ভিতৰৰ ফালে এইটোৰ পৰা আমি কি গম পালোঁ ঘূৰিবৰ কাৰণে কিবা এটা ফ'ৰ্চ লাগে তাৰ মানে কি যিটো আৰ্টিফিচিয়েল ছেটেলাইট আছিলে বা মুনটো ঘূৰিবৰ কাৰণে ঘূৰি যে আছিলে সি ঘূৰি থাকিবৰ কাৰণে কি লাগিব কিবা এটা ফ'ৰ্চ লাগিব এতিয়া সেই যিটো ফ'ৰ্চ লাগিছে বা ফ'ৰ্চ দৰকাৰ হৈছে সেইটোৱে হৈছে কি গ্ৰেভিটেশ্যনেল ফ'ৰ্চ মই এটা ভিডিঅ' লিংক কৰি দিছোঁ তোমালোকে সেই ভিডিঅ'টো চালে সম্পূৰ্ণকৈ আৰু ভালকৈ বুজি পাবা আৰু সেই ভিডিঅ'টোত তোমালোকৰ গ্ৰেভিটেশ্যন ফ'ৰ্চৰ লগতে চেণ্ট্ৰিপিটেল ফ'ৰ্চো যোগ হৈ আছে In this video, we will get an introduction to gravitational force and centripetal force. In our galaxy, planets revolve around the Sun in orbits. We also know that the Moon goes around the Earth. Remember Sir Isaac Newton, who formulated the well-known laws of motion. It is often said that in 1665, he came up with the idea of gravity when an apple fell on his head. Here are a few examples of objects attracted towards the earth. Rain always falls towards the earth. We observe that as soon as football rises above the field, it falls back on earth. An apple detaching from the branch of a tree falls to the ground. Therefore, we can conclude that rain, football, and apples are attracted to the earth. But do the objects also attract the earth? If yes, then why don't we see the earth moving towards the apple? It is because, according to the second law of motion, acceleration is inversely proportional to the mass of an object. The mass of an apple is negligible compared to the mass of the earth. Because of this reason, although they both attract each other with the same amount of force, the acceleration of the earth is much less compared to the acceleration of the apple. It is because of this same reason that we do not see the earth moving towards the moon. All the planets revolve around the sun, as a similar force exists between them. Newton concluded that all objects in the universe attract each other. This force by which all the objects tend to attract each other is the gravitational force. Gravitational force is responsible for the motion of the moon around the earth, falling of objects on the surface of the earth, and for motions of the planets around the sun. Now, let us try to understand centripetal force. Let us do one simple activity to understand it better. Take a piece of thread and tie a small stone at one end. Hold the other end and whirl in a horizontal circle. Note the motion of the stone. Release the thread, but only after ensuring that no one is around you. What do you think will happen when you release the thread? Now, let's understand what was happening. Before the thread is released, the stone revolves in a circular path with a certain speed. The stone changes direction at every point. The change in direction of stone occurs due to the change in its velocity or acceleration. The force which maintains this acceleration and keeps the stone moving in a circular path acts towards the center.
This force that causes acceleration on a body moving in a circular path and is directed towards the center of rotation of the body is called the centripetal force. If there is no centripetal force, the stone will fly in a straight line, forming a tangent to the circular path of the stone. One of the examples of centripetal force is the motion of the moon around the earth. The moon orbits around the earth due to the centripetal force provided by the gravitational force of the earth. A lack of a centripetal force would put the moon in a uniform straight line motion. Bye-bye moon. In this video, we got an introduction about gravitational force and centripetal force.